গুড মৰ্ণিং আপোনালোকক মই আৰু এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো ভালে কুশলে আছে। আৰু কালি যে আমি ফুৰিবলৈ গৈছিলোঁ পাহাৰৰ হেৰি ছাইডে, পাহাৰৰ ছাইডে, তো তাৰ পৰা ঘূৰি আহোঁতে আমাৰ আহোঁতে ঘৰ পাওঁতে পাওঁতে বহুতেই দেৰি হ'ল। মাতোবাহঁতো মাতোবাহঁত কি হ'ল, দেৰি হোৱাৰ কাৰণে নহয় বাৰু, ভিনদেউৰ কিবা কাম ওলালে, তো গতিকে সিহঁতি আমাৰ ঘৰত নোসোমালে আৰু চিধা চিধি ঘৰলৈ গুচি গ'লগৈ। আমিও এফালে আহোঁতে মানে কি আহোঁতে বজাৰ চজাৰ কৰি আহোঁতে আমাৰো ঘৰ পাওঁতে পাওঁতে বহুতেই দেৰি হ'ল। তো সেইটো কাৰণে আহি পোৱাৰ পাছত ভিডিঅ' নকৰিলোঁ আৰু তো এনেও মাতবাহঁত আহিলে, তো সেইটো কাৰণে ভিডিঅ' কৰিবলৈও মন নগ'ল অৱশ্যে। কিন্তু তাহাঁতি মানে কি ক'লে যে ঘৰলৈ যাওঁতে ক'লে যে তহঁতি কাইলৈ আমাৰ ঘৰলৈ একেবাৰে গুচি আহিবি, কাৰণ এতিয়াতো ঈদৰ বন্ধ, মানে ঈদৰ বন্ধও আছিলে, তো সেইটো কাৰণে তহঁতি গুচি আহিবি বুলি ক'লে। তো আমি তেতিয়া বোলো ঠিক আছে এনেকৈ বুলি ক'লোঁ, আমি আজি যাম মানে মাতবাহঁতৰ ঘৰলৈ। তো গতিকে মই ৰাতিপুৱা উঠিয়ে পূৰা এইবিলাক ঘৰ চৰ চাফা কৰি লৈছোঁ, কাৰণ আজি যাম, কাইলৈ থাকি পৰহিলৈ গুচি আহিম। আৰু আহোঁতে মানে কি হেৰি কৰি আমি আজি যাম যে মাতোবাহঁতৰ ঘৰলৈ, তো সেইটো কাৰণে আমি কালি আহোঁতে বজাৰ কৰি আহিছিলোঁ, মাছ লৈ আহিছিলোঁ। বোলো এতিয়া মই পটাপট ঘৰকেইটা চাফা কৰি লওঁ আৰু চাফা কৰি কিনে মাছটো বনাই লৈ যাম বুলি ভাবিছোঁ ঘৰতে। মানে কি মাতোবাই সেইফালে তাই কিবাকিবি বনাব, তাৰপিছত মই এফালৰ পৰা মাছ আৰু ডাল, তাৰপিছত কিবাকিবি কেইটামান মই কেইটামান এফালৰ পৰা বনাই নিম বুলি কৈছোঁ। তো তাকে সেই কাম মানে ভাত বনাবলৈ কাৰণে আগতে ঘৰ চাফা কৰাখিনি কামখিনি আজৰি হৈ লৈছোঁ। ভাতখিনি বনাওঁতে যে বেছি দেৰি নালাগে, এই ঘৰ চৰ চাফা কৰা, বাচন চাচন ধুই মেলি মানে আকৌ চিজিল লগাই থোৱা, এইখিনি কাম কৰোঁতেহে বেছি দেৰি লাগে। আৰু মই যদি আজি ঘৰ মানে ধূলি চুলি চাফা কৰি থৈ নাযাওঁ ঘৰটোৰ, তো তেতিয়াহ'লে আমি আজি কাইলৈ থাকিম যে পৰহিলৈকে আকৌ আৰু বহুত ধূলি হৈ যায়। আৰু ধূলিখিনি মানে কি ঘৰলৈ সোমাই পিনে যদি ধূলি ধূলি পাওঁ তেতিয়া ভাল নালাগে, সোমায়ে অকণমান ঘৰটো চাফা হৈ থাকিলে ভাল লাগে। তো সেইটো কাৰণে আগতে বোলো ঘৰটোকে চাফা কৰি লওঁ। শিকতি আহিছে নহয়, এইমাত্ৰ মানে বাকী কামবিলাক কৰি হৈ গ'ল, এতিয়া পটাপট মাছটো বনাই লওঁ বুলি ভাবিছোঁ। অলৰেডি ধুই মেলি থৈছোৱে, খালি নিমখ হালধি লগোৱা নাই, নিমখ হালধি ঘঁহি পটাপট মাছটো বনাই লওঁ। দেখিছেনে ইমান শিকতি আহিছে মাছকেইটা? নহয় এই মাছটোত যে পুৰা কণী আছে, ধুওঁতে দেখিছোঁ এইটো ডাঙৰ যে, বাকী অকল এইটোতহে কণী দেখিলোঁ, ইকিকেইটাত নাই। এইটো খাবলৈ কিন্তু পুৰা টেষ্টি হ'ব। মই তেতিয়াহ'লে হেৰি মাছকেইটা ফ্ৰাই কৰি মেলি বাকীখিনি কাটি লওঁগৈ, তাৰপিছত আকৌ লগ পাম। আজি ৰাতিপুৱা যে পুৰি বনাইছিলোঁ, তো তেলখিনি ঠাণ্ডা হ'বলৈ দিছিলোঁ। এইটো কেৰাহীতে বাকী চব্জি দাংবডি চব্জি কাটি থৈছোঁ, এই দাংবডি চব্জিখিনি ইয়াতে বনাব লাগিব। মাছখিনিত এতিয়া যে প্ৰথমে মই নিমখ হালধি আৰু ৰঙা জলকীয়া দি দিছোঁ, এইডোখৰ মই যে হেৰি ভইচ অভাৰ কৰি দিছোঁ, কেলৈ মই যে এইডোখৰটো বহুত শিকতেই আছিলোঁ, তো সেইটো কাৰণে এইডোখৰ মই ভইচ অভাৰ কৰি দিছোঁ। আৰু এতিয়া মাছখিনিত সেইখিনি গোটেইখিনি সানি ল'ম। মাছখিনি অকণমান দেৰি এনেকৈ মেৰিনেট হ'বলৈ দিছোঁ নিমখ হালধি আৰু ৰঙা জলকীয়া দি, তো মই বাকীখিনি পিঁয়াজ চিয়াজবিলাক কাটি লওঁ, তেতিয়া মানে মেৰিনেট হয় মানে মানে ফাৰ্ষ্টতে যে ইমান শিকতি আহিছে, পানী অলপ খাই লওঁ, নহ'লে মানে কি শিকতিটো মানে বহুত জোৰ জোৰকৈ হৈ গৈছেগৈ। বিলাহী লৈ লওঁ, বিলাহী তিনিটামান দিম আৰু কলা সৰিয়হ অলপ মানে পিচি দিম বুলি ভাবিছোঁ। মোৰ হাল বগা সৰিয়হটো নাই, তো গতিকে কলা সৰিয়হকে দিম বুলি ভাবিছোঁ অকণমান। আৰু কলা সৰিয়হ আকৌ বেছিকৈ দিলে বেয়া লাগে যে, তো অকণমানে দিম আৰু বিলাহী, সেইকাৰণে দুটা লৈ লৈছোঁ। সৰিয়হ আনিবলগীয়া হৈ আছে, অকণমানহে আছে, আৰু বেছিকৈ নিদিওঁ, এইটো বেছিকৈ দিলে বহুত মানে হেৰি জ্বলা জ্বলা নিচিনা মানে খাবলৈ টেষ্টটো বেয়া হয়, তো গতিকে অকণমানে পিচি দিম। এইখিনিও এতিয়া অকণমান দেৰি তিয়াই থৈ দিম, বাচ ইমানখিনিয়ে দিম। সেয়া মোৰ পিঁয়াজ কটা হৈ গ'ল, বিলাহীও কাটিলোঁ, তাৰপিছত এইখিনিও সৰিয়হখিনিও পিচি ল'লোঁ। বিলাহী মই এতিয়া ডাঙৰ ডাঙৰ হ'ল যে সেইকাৰণে দুটাই কাটিলোঁ, চাই লওঁ মানে পাছত মাছখিনি সেই ফ্ৰাই কৰি পিনে, তো এটা সেইকাৰণে গোটাকৈ থৈ দিছোঁ। আৰু কেঁচা জলকীয়া লাগিব, সেই কেঁচা জলকীয়াটো পাছত উলিয়াম অলপ, আগতে এতিয়া এইখিনি ফ্ৰাই কৰি লওঁ। কেৰাহীটোত যে তেলটো মই আগতে গৰম হৈ থাকিবলৈ দিব পাৰিলোঁ, এদিন পাহৰিয়ে থাকিলোঁ, এতিয়া তেলখিনি গৰম হওঁতে টাইমেই লাগিব অলপ, যিমানে সোনকালে কাম কৰোঁ বুলি ভাবিছে ইমানেই দেৰি হৈ গৈছে। তেল দি দিছোঁ, তেলখিনি খালি অকণ ভালকৈ গৰম হ'বলৈ দিব লাগিব, নহ'লে আমাৰ ইয়াত কি হয় মাছবোৰ ভাগি ভাগি যায়, তেলখিনি পুৰা ধোঁৱা ওলোৱালৈকে গৰম কৰিব লাগিব। তেল গৰম হৈ গ'ল, মাছখিনি ফ্ৰাই কৰা হৈ গ'ল আৰু তেল ইমানকণে বাচিলে, তো এইখিনি তেলতে বনাম আৰু। এতিয়া প্ৰথমে এয়া কলা জিৰা অলপ দি দিম, এইখিনি ফুটিবলৈ দিম, এইখিনি ফুটিলে এতিয়া ইয়াত পিঁয়াজ দি দিম,
পিঁয়াজখিনি এতিয়া ফ্রাই করে লম অলপ সময়। পিঁয়াজখিনি যে হালকা গোল্ডেন ব্রাউন হওয়ালেকে ফ্রাই করি। পিঁয়াজখিনি এতিয়া অকমান সময় ফ্রাই হয়ে থাকুতে ইয়াত মই আদা রসুনের পেস্ট দি দিম। এখিনিও এটা লগতে অলপ সময় ফ্রাই করি, মানে কেঁচা গোন্ধটো যোৱালৈকে। আর এটা বস্তু দিবলে পাহৰিছিলো, সেইটো হৈছে নৰসিংহ পাত, দুখিলামান দি দিছো। মুখিনি শুকাই গল বাৰু, ফ্রেশ দিলে মানে বেছি ভাল লাগে খাবলৈ। এইখিনি এতিয়া ভাল ধরনের ফ্রাই করে লম। পিঁয়াজখিনিও ফ্রাই হয়ে গেল, এতিয়া বিলাহীখিনি দিব পৰা হৈ গল। আর বিলাহীখিনি দি দিছো। বিলাহীখিনি দিয়া পাছতে এতিয়া মশলাও দি দিম। নিমখ সোৱাদ অনুসৰি, হালধি, রেড চিলি পাউডার, জিরা পাউডার অলপমান, তারপর ধনিয়া পাউডার অলপমান। মশলাখিনি জ্বলি না যাবর কারণে মই এতিয়া অকমান ইয়াত পানি দি দিম। আর পানি দিয়ে এখিনি ভাল ধরনের ফ্রাই করে লম। বিলাহীখিনি এতিয়া গলালেকে ফ্রাই করে লম। এক্সট্রা বিলাহী এটা থৈ দিছিলোঁ যে এইটো দরকার নহব, এইখিনিয়ে যথেষ্ট হয়ে যাব, তো এইটো ভরাই থৈ দিওঁ। ডাংবডি আর আলু ভাজি, আলু ডাংবডি আছে, আলু আছে আর গাজর আছে। এইখিনি কালি রাতে বনাম বলে হেৰি কৰিছিলো, কাটিছিলো, কিন্তু কালি রাতে বনোৱা নহল, তো আজি এতিয়া এইখিনি বনাই লৈ যাম। ডাংবডিবোৰ এতিয়া একদম পুরো ফ্রেশ ফ্রেশ ওলাইছে যে খাবলৈ টেস্টি হৈছে। আর কালি বজারলৈ গৈছিলোঁ, মানে তো চিকেন লৈ আহিলোঁ, তো সেইকাৰণে এইখিনি বনোৱা নহল। আর ভাতকেৰেলাও পালো, খালি আমাৰ ইয়াৰ ভাতকেৰেলাবোৰ কি হয়, আহোঁতে আহোঁতে বুঢ়া হৈ যায়গে, তো যেনে তেনে খাব পাৰি। আর আগতে দুসাঁজ খালো, তো কালিও আকৌ এসাঁজৰ কাৰণে লৈ আহিছোঁ। এইখিনিও এতিয়া মোৰ ফ্রাই হৈ আছে, অকণমান টাইম লাগিব এইখিনি পানীখিনি শুকাওঁতে, মানে বিলাহীখিনি গলোতে। বিলাহী আর এই পিঁয়াজখিনি ফ্রাই হয়ে গেল, মই আগতে দুবারমান লড়াই দি দিও। এতিয়া ইয়াত যেখিনি সরিয়হ পিচি থৈছিলো যে এইখিনি এইখিনি দি দিম। ইয়াত বহুত লাগি আছে, অকণমান পানি দি এইখিনিও দি দিম। সরিয়হখিনি দিয়া পাছত যে মই বেছি দেরি নাভাজো, কারণ সরিয়হখিনি বেছি দেরি ভাজিলে যে তিতা হৈ থাকিব। তো অলপ সময় 10 মিনিটমান আর এনেকে ফ্রাই করি। আর এইখিনি সময়তে নিমখটো এবার চেক করে লম। তারপর আর একটা বস্তু দিবলে পাহৰিছিলো, সেইটো হৈছে কেঁচা জলকীয়া। কেঁচা জলকীয়া এনেকৈ গোটা গোটাকৈ কাটি দি দিছো। এইখিনিও ফ্রাই হয়ে গেল, এতিয়া ইয়াত পানি দি দিম। নিমখটো চেক করেছিলাম, নিমখটো মানে শুকাই হয়েছে অলপমান, তো গতি পানি অকমান সরতে দি দিম। এইখিনি এতিয়া এটা উতল আহিবলে দিম, তারপর এই ফ্রাই করে থাক মাছকিটক দি দিম। জোলখিনি উতলিলে এতিয়া ইয়াত মাছকিটা ফ্রাই করে থাক দি দিও। মাছকিটা যেমন ডর ডর হয় কেরাহিটা সরয়ে হবগে যেন লাগছে। এতিয়া জোলখিনি এতিয়া আৰু 5 মিনিটমান ফ্রাই করলে হৈ যাব, ভৰাই দিবা। মোৰ গা চা ধুই হৈ গ'ল, উৎপল এতিয়া বজাৰ পৰা আহিছেহে, পিছফালে বা চিঞৰিছে এনে ফুৰিব গৈছিলে বোলো। এনে ঘূৰি ফুৰিছে মানে, মোৰ একদম পুৰা কামত বিষাই গৈছেগৈ কঁকাল। এয়া মাছখিনি এনেকৈ এনেকৈ মানে হেৰি কৰিলো, এইটোতে তাতে গৰম কৰিব পাৰোঁ। তাৰপিছত এইখিনি চব্জি, আৰু ইয়াত আছে ডাল আছে, মাংস অলপমান আছে কালি অনা, তো এইখিনি এইটো টিফিনতে লৈ ল'লোঁ। মেচিনত কাপোৰ এতিয়া দিছোঁহে 12:30 হ'লেই, এইটো অৱশ্যে সোনকালে হৈ যাব। মই আর ড্রেসেস চেঞ্জ নকৰো, আর এই ঘর পিন্ধাটোকে পিন্ধি যাম, কারণ গাড়িতে যাম, গৈ হেঁতৰ ঘৰতে নামিমগে, আর ভাতকিটা খাবহে লাগিছে। আর আমার ওলাই মেলি হয়ে গেল, কিন্তু এটা কাপড়খিনিহে হওয়াগে নাই, আর বস্তু ইমান হৈছে নয়, হাতত লোবলে দিগদারে হব। এটা এই খোয়াখিনি মই এনেকে হাত মাছখিনি হাতত লৈ লব লাগিব দেই, নহলে মানে কি হব, পড়ি যাব জোল। এইখিনি এইখিনি মানে খোৱা বস্তু, আকৌ এইটো এটা খোৱা বস্তু, এইখিনি এইখিনি এইখিনিটা গাৰু। আমি মানে কি নিজৰ গাৰু সদায় নিজে লৈ যাওঁ, বেলেগৰ গাঁৱত শুব নোৱাৰোঁ যে। তো এইটো বেগটো গাড়ীত ভৰাই থ'ব লাগিব, এইটো এটা উৎপলৰ বেগ, এইটো মোৰ বেগ, মানে পুৰা হাতত এতিয়া লৈ যাওঁতে দিগদাৰ হ'ব। এইটো 1 মিনিট আছেগৈ আৰু হ'বগৈ আৰু। হে গাইজ, গুড ইভিনিং। এতিয়া পিছবেলা হ'লগৈ, আমি মাতবাইহঁতৰ ঘৰ আহি অথনিয়ে পালোহি অৱশ্যে, কিন্তু হাতত যে ইমানগাল বস্তু আছিলে তো একো ৰেকৰ্ডিং কৰিব নোৱাৰিলোঁ। আৰু আহিয়ে চিধাই মাতবাই অলৰেডি বনাই থৈছিলে গাহৰি মাংস, তাৰপিছত ইমান টেষ্টি গাহৰি মাংস বনাইছিলে লাইশাক দি, তাৰপিছত আৰু এনেকুৱা বইল শাকৰ চব্জি এটা বনাইছিলে। তো আমি ভাত চাত খাই বৈ মেলি অথনিয়ে হৈ গ'ল, শুই মেলিও আজৰি হ'লোঁ। তো এতিয়া পিছবেলা বহি চবেই লেকচাৰ মাৰি আছে। ফুটবলটো বাকচত ভৰাই থৈছে যে, ভিতৰত নেখেলিবা, গ্লাছ ভাগিব। তহঁতি চবেই ইমান ভাল ভালকৈ ওলাইছে, মই ঘৰত পিন্ধাটোকে ওলাইছোঁ, একো নহয় নহয় এইটো এইটোতো ড্ৰেছটো। মই মানে ড্ৰেছ চেঞ্জ নকৰিলোঁ আৰু ইমান এলাহ লাগিছে, ঘৰত পিন্ধাটোকে পিন্ধি লৈছোঁ। কি হৈছে, মাতোবাই মানে বুট বইল কৰিছে, তো এইখিনি বন্ধ কৰি দিছো।
ইহতে ইমান ধুনীয়া ধুনীয়াকে ওলাইছে, মোক কলে বোলে এইটোকে পিন বোলে। চনো কটা ওলাই নাই চোন, চব এখন খাই লওঁ। প্ৰিয়মৰ ড্ৰেছ পিন্ধি হোৱাই নাই নি? আমি আকৌ যে এতিয়া গোটেইসোপা পাৰ্কলৈ ওলাইছোঁ। মাতো ভাইহঁতৰ ঘৰৰ ওচৰতে এখন বহুত ডাঙৰ পাৰ্ক আছে, তো ক'লো বোলো গোটেইখিনি যাওঁ বোলো তালে। এখন ফেনখন লৈ লৈছোঁ, গৰম যে। এই পলিথিন ৰ দেই, বিচাৰিব লাগিব। আছে দে, চুইচ অন কৰিলা? এয়া চনুক চাই লওক চবেই, তোমাৰ ঘৰ চবেই হাই বুলি কয়, তুমি হাই বুলি কৈ দিয়া আকৌ। অঁ তলৰ বেচমেণ্টটো, মাতো ভাইহঁতৰ বেচমেণ্টটো ঠাণ্ডা হৈ আছে, ইমান গৰম নাই হোৱা। চব এইবোৰ প্লেয়াৰ ওলাইছে দেই, প্লেয়াৰ। ঠাণ্ডা দিনত বেছি হয়, গৰম দিনটোত ইমান নহয় আৰু। তো আমি পালোহি পণ্ড পাৰ্ক, আহি নিম গছ এইজোপা আন্ধাৰ আন্ধাৰ আহিছে সেই সেইফালে সেইফালে সেই খেলিবলৈ হেৰি আছে। আমি যে মই যে বননিত অকণ খোজকাঢ়িব লাগিব দেই, ভৰি চেণ্ডেলযোৰ খুলি। অঁ এইটো চাইডলৈ অকণ কম, মই অকণমান খালী ভৰিয়ে বননিতে খোজকাঢ়ো গৈছোঁ। চকীতে বৌ তলৰ ঘাঁহনিখিনি বৰ একদম দীঘল দীঘল হৈ আছে, এতিয়া লাহেকৈ সিহঁতি কাটিবহে চাগে। মই সেই খালী ভৰি অকণমান খোজকাঢ়ো। গৰম উঠি গ'লগৈ একদম, এতিয়া ওলাইছো আৰু। 9টা বাজিলেগৈ, ফুটবলটো যে পলিথিনতে আনিছিলোঁ কিন্তু দেই, পলিথিনটো খালি ক'ত গ'ল কয়? আজি কাৰো ঘৰলৈ যাবলৈ মন নাই চাগে, 8:30 বাজিলে। এইডাল বহিয়ে ল'লে যে, উৎপল বহিয়ে ল'লে, 9টা বাজিলে নি? মই পাৰ্চ চাৰ্চ ল'লোঁ।